9 অক্টোবর অসমৰ প্ৰাণ 12 জনিয়া বিশেষ সাংবাদিকৰ দল আহিছিল তামিলনাডুলৈকে আৰু সেই তামিলনাডুলৈকে অহা অসমৰ 12 জনিয়া দলটো নিউজ 18ৰ তৰফৰ পৰা মই বিজু ডেকা নিজে আহিছিলোঁ আৰু এতিয়া কথা হ'ল যে ইতিমধ্যে তিনিটা দিন তামিলনাডুত অতিক্ৰম কৰিল অসমৰ সাংবাদিকৰ দলটো পি আই বিৰ উদ্যোগতে এই ভ্ৰমণ সূচী লৈ অহা গৈছিল আৰু বহুকেইটা স্থান ইতিমধ্যে তেওঁলোকে পৰিদৰ্শন কৰিল আমি নিজেও পৰিদৰ্শন কৰিলোঁ শ্ৰীহৰিকোটাৰ ভিতৰচোৱাত য'ত মহাকাশযানলৈকে ইছৰোৰ তৰফৰ পৰা ৰকেট নিক্ষেপ কৰা হয় উপগ্ৰহ নিক্ষেপ কৰা হয় এই বিষয়লৈ পেলাইও আমি কেতবোৰ তথ্য লাভ কৰিলোঁ ঠিক একেদৰে ভাৰতীয় নৌসেনা বাহিনীত যুঁজাৰু জাহাজতো আমি অৱতৰণ কৰিলোঁ তাত উঠিলোঁ এতিয়া কথা হ'ল তো অসমৰ সাংবাদিকৰ এই দলটো মই দেখাইছোঁ এইসকল হ'ল অসমৰ পৰা অহা সাংবাদিকৰ দল তেওঁলোকে পৰা আমি পোনপটীয়াকৈ জানিবৰ কাৰণে চেষ্টা কৰিম অৰিন্দম আছে আমাৰ জ্যেষ্ঠ সতীৰ্থ কেনেকুৱা লাগিল আৰু তামিলনাডুৰ এই সফৰ কেনেকুৱা ইতিমধ্যে তিনিটা দিন অতিক্ৰম হ'ল খুব সুন্দৰ এক অনুভৱ আমি আজি তিনিদিন হ'ল চেন্নাইত আছোঁ চেন্নাইৰ পৰা কালি আমি অন্ধ্ৰপ্ৰদেশ গ'লোঁ সতীশ ধাৱন স্পেচ চেণ্টাৰত গ'লোঁ তাত হয়তো এটা লাইফ টাইম এটা কি ক'ম মেমৰি তাৰ ভিতৰত সোমাই য'ত লঞ্চ কৰে বিভিন্ন ছেটেলাইট বা ৰকেটছ লঞ্চ কৰে তাত গ'লোঁ গোটেই মাষ্টাৰ কমাণ্ড চেণ্টাৰ চালোঁ য'ত য'ৰ পৰা লঞ্চ কৰা হয় আৰু বিভিন্ন জেগা আছিল স্পেচ চেণ্টাৰত তাৰ উপৰিও আই চি এফৰ আপোনাৰ যিটো ইণ্টিগ্ৰেটেড কোচ ফেক্টৰীৰ যিটো বন্দে ভাৰতৰ এছেম্বলি লাইন সেইটো চবৰে এটা উৎসুকতা থাকে যে ক'ত বনায় কেনেকৈ বনায় আমি সেইটো দেখা পালোঁ এছেম্বলি লাইনত প্ৰৱেশ কৰিবলৈ দিয়া নহয় সাংবাদিক হিচাপে অহাৰ বাবেহে এইটো সুবিধাটো পোৱা গ'ল ডেফিনেটলি এইটোতো হয়েই আৰু সেইকাৰণে কৈছোঁ এইটো এটা খুব এটা কম লাইফ টাইম মুভমেণ্ট বুলিয়ে ক'ব পাৰি বাকী আৰু মনত থাকিবলগীয়া এই তিনিদিনীয়া ভ্ৰমণসূচীত কোনটো খালী ঈশ্বৰৰ ভিতৰচোৱাত শ্ৰীহৰিকোটা বাকী আৰু নাই পাৰ্চনেলিও আমি 12 জন আহিছোঁ পি আই বিৰ মানুহ আহিছে টীমটো যথেষ্ট ডাঙৰ একেলগে আছোঁ একেলগে ঘূৰি আছোঁ খুব ডাঙৰ এটা হেৰি এটা ইণ্টাৰেকশ্যন এটা হৈছে খুব ভাল লাগিছে আৰু আগলৈও আৰু তিনিদিন আছে আমি এতিয়া মহাবালিপুৰম যাম চৰি কাঞ্চিপুৰম যাম তাৰপিছত মহাবালিপুৰম যাম আৰু তাৰপিছত 14 তাৰিখে আমি উভতি যাম গুৱাহাটীলৈ কেনেকুৱা লাগিল এই চফৰটো তিনিদিন গৈছে আৰু তিনিদিন আছে যি তিনিদিন পাৰ হৈ গ'ল বহুত ভাল সুন্দৰ অতি ধুনীয়াকৈ পাৰ হৈ গ'ল বহুত বস্তু জানিব পাৰিলোঁ বহুত বস্তু শিকিব পাৰিলোঁ যিবিলাক হয়তো আমি কেতিয়াও ভাবিব পৰা নাছিলোঁ আৰু এটা ইমান ধুনীয়া এক্সপ'জাৰ এটা পালোঁ পি আই বিৰ জৰিয়তে যে যিবিলাক মনত কুৱেশ্যন আছিলে যে ছেটেলাইট কেনেদৰে লঞ্চ কৰে লঞ্চ পেড কি বস্তু ইছৰোৰ ভিতৰত কেনেকুৱা কি গোটেইখিনি বস্তু যেতিয়া নিজৰ চকুৰে দেখিবলৈ পালোঁ তেতিয়া এটা বেলেগ ধৰণৰ ফিলিং এটা আহিল আৰু এটা সুন্দৰ অভিজ্ঞতা হ'ল যিটো অভিজ্ঞতা হয়তো মই নিজে গৈ যেতিয়া আমাৰ ল'ৰা ছোৱালীক বা নেক্সট জেনেৰেশ্যনক আমি জনাম তেতিয়া নিশ্চয় তেওঁলোকো উৎফুল্লিত হ'ব স্বাক্ষৰ আছে স্বাক্ষৰেখা কেনেকুৱা মানে এই চফৰটো 12 জনীয়া টীম খুব ভাল লাগিছে আৰু পি আই বিক ধন্যবাদ আৰু আমি অসম চৰকাৰৰ পৰা সহযোগ কৰিছোঁ তেওঁলোকক আৰু মই ভাবোঁ যিটো এক্সপিৰিয়েঞ্চ হৈছে যিবোৰ ঠাইত আমাক লৈ যোৱা হৈছে সেইবোৰ আমাৰ সাংবাদিকসকলক যথেষ্ট অভিজ্ঞতা দিব ভাল অভিজ্ঞতা প্ৰদান কৰিব ভৱিষ্যতলৈ তেওঁলোকে এই ক্ষেত্ৰত সংবাদ তৈয়াৰ কৰাৰ ক্ষেত্ৰত সহায় হ'ব আৰু মই ভাবোঁ এইটো হৈ থাকিব লাগে মাজে মাজে নতুন জেগাবোৰ লৈ যাব লাগে আৰু এওঁলোককো ইনভাইট কৰিব লাগে তামিলনাডু গভৰ্ণমেণ্টৰ সাংবাদিকসকলকো তেওঁলোকো আহিব লাগে আৰু অসমৰ বিষয়ে জানিব লাগে ধন্যবাদ স্মিতা আছে পি আই বিৰ বিষয়াত তেওঁৰ নেতৃত্বতে আচলতে অসমৰ 12 জনীয়া টীমটো আহিছিল তিনিদিন অতিক্ৰম হৈছে আৰু তিনিদিন বাকী আছে কেনেকুৱা হয় দাদা ইতিমধ্যে মই ভাবিছোঁ যে আমাৰ যোনটো এটা গ্ৰুপ সেইটোৰ পৰা আমি যোনকেইদিন এইকেইদিন ঘূৰিলোঁ আজি আমাৰ চাৰিদিনত উপনীত হৈছোঁহি আৰু এই চাৰিদিনত মই ভাবিছোঁ যে আমি যোনকেইটা আপোনাৰ আমাৰ অকল তামিলনাডুৰ অকল ইনষ্টিটিউশ্যন বুলিয়েই নহয় আমি এইটো গোটেই নেশ্যনেল লেভেলৰ ইম্পৰ্টেণ্ট অৰ্গেনাইজেশ্যনছ কিছুমানত আমি আহিলোঁ ইম্পৰ্টেঞ্চ থকা যোনটো আপোনাৰ যোৱাকালি আমি ইছৰো গ'লোঁ তাৰ আগতে আমি আই এন এছ ভিত্ৰাত ভিজিট কৰিলোঁ আৰু গভৰ্ণৰ চাৰকো তামিলনাডুৰ গভৰ্ণৰ তেখেতকো আমি মিট কৰিলোঁ চ' মই ভাবিছোঁ যে এইখিনি বহুত বস্তু আমি বহুতখিনি নজনা কথা দেখিলোঁ আৰু ফাৰ্ষ্ট হেণ্ড এক্সপিৰিয়েঞ্চ এটা আমি সকলোৱে মই হওক বা আপোনালোকে গোটেই মোৰ টীম মেম্বাৰ্ছ যোনটো জাৰ্ণেলিষ্টৰ এটা দল আহিছে তেওঁলোক বহুতো ইয়াৰ পৰা উপকৃত হ'ব আৰু মই ভাবিছোঁ এইখিনি আমি যোনটোখিনি ৰাইজৰ আমাৰ অসমবাসী ৰাইজৰ আগত দাঙি ধৰিলে তেওঁলোকে এটা ফাৰ্ষ্ট হেণ্ড এক্সপিৰিয়েঞ্চ এটা
দেখিব আৰু আমি ছ'চিঅ' ইকনমিক যোনটো আমি ডেভেলপমেণ্ট ইয়াৰ তামিলনাডুৰ আমি আমাৰ অসমৰ ৰাইজসকলৰ লগত আমি শ্বেয়াৰ কৰিব পাৰিম ভালদৰে। প্ৰিণ্ট মিডিয়াৰ প্ৰতিনিধি আছে, সাধাৰণতে টিভি মানুহবিলাকে কেমেৰা চেমেৰা লৈ দৌৰা দৌৰি কৰি বাতৰিবিলাক পৰিৱেশন কৰে, আৰু প্ৰিণ্ট মিডিয়া কথাটো হ'ল নোট কৰি লয়, তাৰপিছত লিখে, তাৰপিছত পাছদিনা সংবাদ মাধ্যমত কাকতত প্ৰকাশ পায়। আৰু আজিকালি অৱশ্যে এটা ঠিক হ'ল যে ৱেব ডিজিটেলাইজ হৈছে, বস্তুবিলাক লগে লগেও তেওঁলোকে দিয়ে। এতিয়া কথা হ'ল এই চেন্নাই তামিলনাডুৰ ছদিনীয়া ভ্ৰমণসূচী, তিনিদিনীয়া এই মাজৰ অভিজ্ঞতাখিনি কেনেকুৱা? খুবেই ভাল অভিজ্ঞতা হ'ল ইয়ালৈ আহি, ইয়াৰ বাবে পি আই বিক ধন্যবাদ জনাইছোঁ, আৰু লগতে আমাক দায়িত্ব সহকাৰে লৈ অহা স্মিতা শইকীয়াক বিশেষভাৱে ধন্যবাদ জনাইছোঁ। আমাক তেওঁ যথেষ্ট সহায় কৰিছে গোটেই ট্ৰিপটোত, আৰু খুবেই ভাল অভিজ্ঞতা হ'ল। আমি ৰাজ্যপাল ডাঙৰীয়াক আমি ইয়াৰে লগ কৰিলোঁ, তেওঁ খুব ভাল কিছুমান আমাক ইণ্টাৰেকশ্যন হ'ল তেওঁৰ লগত, আৰু লগতে নৌসেনা বাহিনীলৈ যোৱাৰ অভিজ্ঞতা হ'ল। তাৰোপৰি শ্ৰীহৰিকোটালৈ গ'লোঁ, তাত এক বিৰল অভিজ্ঞতাৰ সন্মুখীন হ'লোঁ, যি আমি সদায় টিভিত স্ক্ৰীণত দেখা পাই আছিলোঁ, সেয়া স্বচক্ষে দেখিলোঁ। খুবেই ভাল অভিজ্ঞতা। এতিয়া আমি যাব ওলাইছোঁ কাঞ্চিপুৰমলৈ, তাৰপিছত যাম মহাবালীপুৰমলৈ, আৰু তাৰপিছত আমাৰ যাত্ৰা চেন্নাই হৈ সামৰণি পৰিব। এটা খুব ভাল অভিজ্ঞতা লৈ যাবলৈ ওলাইছোঁ। ধন্যবাদ জ্যোতিদীপ বৈশ্য আছে। জ্যোতিদীপ, কেনেকুৱা লাগিছে? মানে ছদিনীয়া, তিনিটা দিন গৈছে আৰু তিনিটা দিন বাকী আছে, কেনেকুৱা লাগিছে মানে কথাখিনি? মানে অভিজ্ঞতাটো সঁচাকৈ মানে বিৰল, কিয়নো এটা কথা ক'ব লাগিব, ইছৰোত আমাৰ যিবিলাক অঞ্চলত লৈ যোৱা হ'ল পি আই বিৰ নেতৃত্বত, সেইবিলাকত সাধাৰণতে কমন পিপুলৰ এক্সেছ নাথাকে। গতিকে লঞ্চ পেড আমি দেখা পালোঁ, চন্দ্ৰযান তিনিযোৰ পৰা লঞ্চ হৈছে সেয়া দেখা পালোঁ, গগনয়ান য'ত মানুহ পঠিয়াব মহাকাশলৈ ইছৰোত সেয়া দেখা পাইছোঁ, তাৰ সমান্তৰালভাৱে আন বহু ভ্ৰমণ কৰিছোঁ আৰু এক্সাইটেড হৈ আছোঁ এতিয়া বাকীকেইটা যিকেইটা অঞ্চলত যাম আৰু অসমৰ দৰ্শকক এই দেখুৱাৰ চেষ্টা কৰিম। ৰাইজেও দেখা পাব, আমি দেখা পোৱাৰ লগে লগে হয় ৰাইজে দেখা পাব, আৰু যিবিলাক আগতে হয়তো দেখা নাই অসমৰ মিডিয়াত বা ভাৰতৰ মিডিয়াতো খুব লিমিটেড এক্সেছ আছে, তেনেকুৱা বহু ফুটেজ বা তেনেকুৱা বহু ভিডিঅ' এই পি আই বিৰ এই টুৰত আমি দেখুৱাবলৈ সক্ষম হ'ম অসমত। থেংক ইউ। আৰু এগৰাকী আছে, কেনেকুৱা লাগিলে? বহুত ভাল লাগিছে। পি আই বি গুৱাহাটীক আমি শলাগ ল'বই লাগিব, বহুত ধুনীয়া এটা আমাক সুযোগ দিছে। আৰু আটাইতকৈ ডাঙৰ কথা হৈছে আমি যিবোৰ ঠাইত গৈছোঁ, এই আমি যে ইয়াতে ফুৰিবলৈ অহা নাই, আমি ইয়াতে বহুত শিকিব লগা আছিল, আমি শিকিছোঁ, আৰু লগতে আমি আমাৰ যি কৰ্তব্য পালন কৰিছোঁ, আমাৰ দৰ্শকসকলক আমি সময়ে সময়ে যিসমূহ আচলতে বাতৰি কৰিব লগা আছিল সেইসমূহ বাতৰি আমি পৰিৱেশন কৰিছোঁ, আৰু যিসমূহ ঠাইত আমাক পি আই বি গুৱাহাটী বা তামিলনাডুৰ পি আই বি আমাক লৈ গৈছে, সেইসমূহ ঠাইত এজন সাংবাদিক হ'লেও যে যাব পাৰো নহয়, যেনে ধৰক আপুনি মেট্ৰ'ৰ যি কণ্ট্ৰল ৰুম হওক বা ইছৰ' হওক, ইছৰ'ক কোনো সোমাব নোৱাৰে, বা যিসমূহ ঠাইত আমাক আমি গৈছোঁ সেইসমূহ ঠাইত পি আই বি গুৱাহাটী হওক আৰু পি আই বি তামিলনাডুৰ জৰিয়তে আমি গৈছোঁ আৰু বহু কিবা শিকিছোঁ, আৰু আৰু আমাৰ যি কাৰ্যসূচী এতিয়াও আছে পৰৱৰ্তী সময়ত পি আই বি গুৱাহাটী আৰু কি কি কাৰ্যসূচী লয় বা ক'ত ক'ত আমি যাওঁ সেয়া আমি চাম আৰু আমাৰ যি কৰ্তব্য আমি কৰ্তব্য পালন কৰিম। ধন্যবাদ। এয়া হ'ল আমাৰ বাৰজনীয়া সাংবাদিকৰ দল যি পি আই বিৰ নেতৃত্বত আহিছিল, আৰু তেওঁলোকে তিনিদিনীয়া ভ্ৰমণসূচী ইতিমধ্যে সমাপ্ত কৰিছে, আৰু চেন্নাইৰ পৰা তেওঁলোকে ইতিমধ্যে আমিও চেন্নাইৰ পৰা আন এক ঠাইলৈকে যাম, আৰু তাত আমাৰ অভিজ্ঞতা কেনেধৰণৰ হ'ল সেইখিনি তথ্য, সেইখিনি খবৰ প্ৰতি মুহূৰ্তত নিউজ 18 অসমৰ নৰ্থ ইষ্টৰ দৰ্শকসকলক আপোনালোকৰ সন্মুখত আমি দাঙি ধৰিম।